অকস্মাত দেখিলো ইয়াৰে পাইপ এডাল পানীৰ পাইপ এডাল ফাটি অহৰহ মানে অবতৰীয়া বানপানীৰ নিচিনা এটা বানপানীৰ সৃষ্টি হৈছে। অবতৰীয়া বানপানী এই খৰালি মাহত কাতি মাহত এনেকুৱা ছিজনত মানুহৰ ঘৰত খাবৰ পানী এটুকু পানী নাই। তেনেকুৱা ক্ষেত্ৰত আজি এই পাঠ্যগুৰি গুৱাহাটী মহানগৰীৰ পাঠ্যগুৰিৰ এই মেইন আমাৰ ৰিলায়েন্স স্মাৰ্ট পইণ্টৰ সন্মুখত পুলিচ পইণ্টৰ সন্মুখত পাইপডাল ফাটি অহৰহ পানী দি আছে। মোটামুটি আধা ঘণ্টা চল্লিছ মিনিটমান হ'ল পানী চাইৰ পিনে আগুৰি ধৰিছে। মই ক'ব লগা এটাই যে বাৰ মাহে কাম কৰি থকাৰ বিনিময়তো এনেকুৱা ফোপলা চোপলা কামবিলাক কিয় কৰে? বিভাগীয় কৰ্তৃপক্ষবিলাকক চৰকাৰে তেখেতসকলক মানে কামবিলাক চোৱা চিতাৰ কাৰণে দপ্তৰীয় মানুহ পঠাব লাগে। আজি চাওক যিমান পানী ব্যৰ্থ হৈ গৈছে সেইখিনি পানী যদি মানুহৰ ঘৰত দিলে হয় কিমান মানুহৰ সুবিধা হ'ল হয়। মই নিজে লক্ষ্য কৰিছোঁ আমাৰ এই পাঠ্যগুৰি এই স্থানটোৰ পিছফালে যিকেইটা মানুহ আছে সিহঁতে পানী আনিব এই অইলৰ পুলৰ ওচৰত যায়, তাতে এটা পাইপ ফাটি আছে আজি বহু দিনৰ পৰা, তাৰ পৰা পানী সংগ্ৰহ কৰে। সৰু সৰু বাচ্চা ছোৱালী মাইকী গাভৰু পানী আনি আনি ঘৰখন চলাই আছে। এই এই ব্যৱস্থাবিলাক ভালদৰে কৰি চৰকাৰে মানে কামবিলাক তৎকালীনভাৱে পানীটো বন্ধ কৰিব লাগে। নহ'লে ইয়াতে আমাৰ এটা মেজিক স্থান আছে অহাকালি ৰাতিপুৱা, এতিয়া বাৰু বেলেগ কথা অহা ৰাতিপুৱাৰ পৰা যাতে মেজিকৰ যাত্ৰী কঢ়িয়াই নিয়ে এই ষ্টেণ্ডতে যদি এনেকৈ একাঠু পানী হৈ যায় যাত্ৰীবিলাক কেনেকৈ গাড়ীত অহা যোৱা কৰিব? তেখেতসকলৰ নাম্বাৰ আমাৰ তাত নাই, তথাপি আমি প্ৰশাসন আহিছে দুনমাতি থানা আৰু হাতগাঁও থানাৰ প্ৰশাসনৰ মানুহ আহিছে, তেখেতসকলৰ হয়তো যোগাযোগ কৰিব, কিন্তু এতিয়ালৈকে বিভাগীয় কৰ্তৃপক্ষ অহা নাই। আৰু পানী চাই লওক অহৰহ যায় আছে, কাতি মাহত অবতৰীয় বানপানী আমি দেখাবলৈ পাইছোঁ।